স্বর্গের পরাল হেই হিরো দেবগণ আদিহন্ত হল ভাই স্বর্গর অধিপতি এরগণ পূর্ণ হল মোর মনর কামনা আদিহন্তে এই স্বর্গর দেবতা দেবগণ এই নমস্কারী দাহ হইরব ধন্য দাদা ধন্য আজি হন্তে স্বর্গ তরিব দানবর বেদয় পতাকা ভাতৃ দেবতার গর্ব খর্ব করে দৈত্যর বিজয় পতাকা উড়িছে এই স্বর্গপুরী অতি হন্তে পথর ভিক্ষারী এই নির্লজ দেবতা আদি অতি আনন্দ দিন দাদা আনন্দ করে দাও উৎসব করে দাও দৈত্য নগরে আদিহন্তে ইন্দ্ররূপী বই নমসি দৈত্য রম্ভা মেনকা তবমুর ভূগর সামগ্রী এই দেবতা চাইল দৈত্যর পরাক্রম কিমান যা এরম নীলাস দেবতা বাতে বাতে ভিক্ষার পাত্র লয় ভিক্ষা করে থাকতো বীরগণ রাজলে সভায় মানতে ভঙ্গ করা হল বলা বীরগণ দেবগণ দেবরাজ দুর্দান্ত দানৱৰ হাতত পৰাজয় হৈ সেই হলো আমাৰ স্বৰ্গৰাজ সিংহাখন এতিয়া আমি পথৰ ভিক্ষাৰী এই বিপদৰ পৰা কোনে আমাক ৰক্ষা কৰিব দেৱৰাজ এনেদৰে বেজাৰ কৰি একো লাভ নাই বলো সংসাৰ কওঁতা শিৱৰ ওচৰলৈ যাওঁ উপযুক্ত কথা কৈ বল আজি আমি কৈলাশপতিৰ ওচৰলৈ যাওঁ বলক দেৱৰাজ আমাৰ সেৱা গ্ৰহণ কৰে কৈলাশপতি উঠা দেৱগণ দেৱগণ কিয় দেখো আজি তোমালোকৰ বিখাদিত মন দুখৰ কথা কি কম কৈলাশপতি দুষ্ট নমস্যে কাহিলিনে আমাৰ স্বৰ্গৰাজ সিংহাখন কি কথা দেৱৰাজ নমস্যে কাহিলৰে সিংহাখন হয় কিমান সাহস তাৰ দেৱগণ তোমালোকে নকৰিবা চিন্তা সেই নমস্যেৰ মুণ্ড মই মুহূৰ্ততে কৰিম ছেদন এতিয়া যোৱা তোমালোক ভাল কৈলাশপতি মূৰ্খ নামুচি ইমান সাহস তোৰ সজুহতই মৃত্যুৰ কাৰণে কোথায় শশী মোর বানর পুতলি কত রম্ভা মেনকা আনন্দ জ্যোতি দাদা বহুত বিচাৰিলো সেই অপেশ্বৰী হত কিন্তু দাদা যদি বন্দী কৰি আনো আমি দেৱতাসকলক তেন্তে অতি সোনকালে অপেশ্বৰীক আমি বন্দী কৰিব পাৰে অধম নামচি
আজি তোক বধ কৰি মই নিষ্কান্ত কৰিম এই স্বৰ্গৰ সিংহাখন। কোন হাঁহে বহিছ তই এই অমৰাৱতীৰ সিংহাখনত? সেই দেৱকুল পানী আপুনি আপুনি ভালদৰে জানে পিতৃৰ অধিকাৰে মই হ'ব পাৰোঁ স্বৰ্গৰ অধিপতি। মূৰ্খা নামচি, দিছো তোক সেইটো উপদেশ। স্বৰ্গ কেৱল দেৱতাৰ কাৰণে। এই স্থান পরিত্যাগ কৰি নিজ ৰাজ্যলৈ ঘূৰি যা। অনাতি নয়ন কদাপি এৰি নিদিওঁ মই স্বৰ্গপুৰী। শৰীৰত শেষ বিন্দু শৰীৰত থকালৈকে যুঁজ দি যাম মই দেৱতাৰ বিপক্ষে। বেশ তেন্তে তোক বধ কৰি আজি মই নামচি হাৰি নাম লম। ধৰস্ত নির্গম আক্রমণ করা। যুদ্ধ নেই বেশ তেন্তে মৃত্যুর কারণে হ হাজুর। লাগিলে গিলে রন দেখা করব জন। তক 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 লাগিলে গিলে রন দেখা করব জন। লাগিলে গিলে রন দেখা করব জন। হস্তে হস্তে কথা কতি ওয়ারে যুদ্ধ ভয়ঙ্কর ওয়ারে। হস্তে হস্তে কথা কতি যুদ্ধ ভয়ঙ্কর। টাক টাক চিটি হে টাক টাক চিটি হে টাক টাক চিটি হে চিটি হে চিটি হে টাক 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 টাক। রাম হরি বুলা হরব রাম হরি বুলা হরব পাতক রূপ ডাকি ওয়ারে পুরা নাম রাম ওয়ারে। পাতক রূপ ডাকি পুরা নাম রাম। টাক টাক চিটি হে চিটি হে। এই শক্তি লৈ যুদ্ধ করো নমশ্রী হতে।
মোক দেখিলে বনৰ হিংস্ৰ পশু পক্ষীয়েও পলাই পত্ৰং দিয়ে। সেয়েহে মই এখন বনৰ পৰা অন্য এখন বনলৈ ঘূৰি ফুৰিব লাগে। আজিও নিমিলিল মোৰ চিকাৰ। নাই নাই, নহ'ব। যাওঁ এতিয়া অন্য এখন বনত চিকাৰ কৰোগৈ। এই তিন বনৰ মাজত ৰাম নাম শুনিছো। এয়া ৰত্নাকৰ। ৰাম নাম শুনিছো তেওঁৰ মুখত। শান্তি, শান্তি, শান্তি। বাছা ৰত্নাকৰ, সৃষ্টিকৰ, কিনো কৃপা কৰিলে মোৰ আমাৰ সেৱা কৰিব। ৰত্নাকৰ, সৃষ্টিকৰ, মায়াৰে আবৃত্ত আছিল তোমাৰ। প্ৰভুৰ ৰাম নাম উচ্চাৰণ কৰি হলা পুণ্যৱান। আজিৰ পৰা তোমাৰ নাম হ'ব বাল্মীকি। সৃষ্টিকৰ, আৰু ঋষিৰ মধ্যে হ'বা তুমি ব্ৰহ্ম ঋষি। সৃষ্টিকৰ, সেই সৃষ্টিকৰ, কিনো কৃপা কৰিলে মোৰ। বাল্মীকি নাম হ'ল মোৰ। ৰত্নাকৰ, সৃষ্টিকৰ, পৰচন্দে তুমি ৰামৰ গুণ চৰিত্ৰ কৰিবা স্মৰণ। নাৰদৰ মুখে সকলো জানিব পাৰিবা। ৰত্নাকৰ, সৃষ্টিকৰ, মই এতিয়া নিজ কৰ্মত অগ্ৰসৰ যাওঁ। সৃষ্টিকৰ, হে প্ৰভু ৰাম, হে প্ৰভু ৰাম, জন্ম জন্মান্তৰে নাপাহৰো যেন তোমাৰ দুখানি চৰণ। যাওঁ গংগা নদীত স্নান কৰি স্মৰণ কৰো মই প্ৰভুৰ নাম। ৰাম ৰাম। এই নরসির ভয়ত পলাল ভীরু
দেবগণ আজ হন্তে হল বই স্বর্গর অধিপতি দৈত্যরাজ নালাগে যুদ্ধ করিব নিরস্ত হই আহিছো দেবগণ নত হিরে পরাজয় করিছো শিকার উত্তম তোমার কথার মই অন্তুষ্ট হইছো দেবরাজ আহা আজি আমি দুয়ো ভাই ভাই আহারে ভগবান দেবরাজ বলা আদি সভাই মানতে ভঙ্গ করা হল বলো দৈত্যরাজ বলা দেবগণ দুখ মোকালিতে চিকাৰলৈ আহিলো এই বনত কিন্তু কিন্তু এজোপা গছৰ পৰা আন জোপা গছলৈ লক্ষ্য কৰিছো কতো এটা পক্ষীও দেখা নাই অজানিতে মোৰ বুকুখন কঁপি উঠিছে কিয় মোক যেন বনৰ মাজৰ পৰা কোনোবাই কৈছে কেনে সাৱধান তই চিকাৰ নকৰিবি আজি অত কালে মই মুক্ত মনে চিকাৰ কৰি আহিছো তথাপিও কোনো একো কোৱা নাই কিন্তু দেখিছো সৌ গছৰ ডালত এহালি কপৌৱে মুক্ত মানে কথা পাতি আছে আজি সিহঁতেই হ'ব মোৰ চিকাৰ কে কাম কৰিলি তই প্ৰভাততে অশেষ তই কৰিলি নিধন মুৰিবৰ মোৰ সমতি বিয়াৰ মই নাজানি পশুবধ কৰি অকাৰ্য কৰিলোঁ মোক ক্ষমা কৰক মুৰিবৰ মোক ক্ষমা কৰক মূৰ্খ সংগ্ৰামে কালত থকা পক্ষীক তই বধ কৰি চিৰদিনৰ বাবে তই কলংকিত হলি তাৰ পৰিণাম ভোগ কৰিবলৈ তই প্ৰস্তুত হ মূৰ্খ নাই মুনিবৰ মই অজানিতে বৰ ডাঙৰ ভুল কৰিলোঁ মোক ক্ষমা কৰক মুনিবৰ মোক ক্ষমা কৰক কান্দিলে কি হ'ব মূৰ্খ সংগ্ৰামে কালত থকা পক্ষীক বধ কৰি যে তই অকাৰ্য কৰিলি তাৰ বাবে তই দিছো মই তোক প্ৰচণ্ড নাই চিৰদিন তই নৰক যন্ত্ৰণা কৰকৈ ভোগ চিৰদিন তই নৰক যন্ত্ৰণা
করগই ভূত চিরদিন তৈ নরক যন্ত্রণা করগই ভূত মৰিলো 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 মোৰ মোৰ সৰ্বহৰি জ্বলি যাব ধৰিছে নোলাই নোলাই মোৰ মুখৰ মৰিলো বিদায় বিদায় মৰিবাৰ বিদায় বিদায় প্রতিষ্ঠানং তব গম শাশ্বতী শবঃ यत् कंश मिथुनादेवकम् अवधिः काम मोहितमः राम राम प्रभु राम प्रभु राम রাম নামে মধু হরি নাম কি মধু হরি রকি তন করি মন প্রাণ করা নারায়ণ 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 আহকে দেবর্ষি বাল্মীকি দেবর্ষি তোমার মুখতে যে চারি শ্লোক নির্গলিত হল দেবর্ষি সেয়া একেবারে বিখ্যাত শ্লোক দেবর্ষি তার থেকে আকৌ রামর করুণা বাল্মীকি কক দেবর্ষি কি আজ্ঞা আমি করিম পালন শোনা বাল্মীকি দেবর্ষি তুমি যি মুখেৰে চাৰি শ্লোক নিগৰিত কৰিলা হয় দেবর্ষি এয়াই হ'ব তোমাৰ জীৱনৰ নমুনা রাম আৰু শুনা তোমাক মই ৰামায়ণৰ বংশাৱলী আৰু লীলা কাৰ্যৰ বিষয়ে বৰ্ণনা কৰিম আৰু তুমি সপ্তকাণ্ড ৰামায়ণ ৰচনা কৰিবা ভাল দেবর্ষি আৰু তোমাৰ নাম এই ধৰণীতে বিয়পি থাকিব দেবর্ষি গতিকে বলা ৰত্নাকৰ দেবর্ষি সৌ সৰস্বতীৰ তীৰত তোমাক মই শুনাম ৰামায়ণৰ মহিমা দেবর্ষি হৰি নামে হৰি নামে হৰি নামে হৰি নামে করিয়াছে জগত বলা বলেন দেবর্ষি রাম নামে রাম নামে রাম নামে রাম নামে করিয়াছে জগত
জন্ম জন্মান্তরে না পাহরে যেন তোমার রোখানি স্বরূপ। বোধ জ্ঞান প্রাপ্তির পাশ আমি এই রামায়ণ করিম রচনা জানো আমি ভালদরে যোগে যোগে ই হৈ ৰব জগতৰ মহিৰ্ষি সকলৰ বাবে এক অন্তহীন উৎকণ্ঠাৰ বিষয়। যুগৰ বলেৰে আমি জানিব পাৰিছো যে ৰঘুমনে শ্ৰীৰাম চন্দ্ৰই মনুষ্য লীলা অৱসানৰ হেতু কৰিব কৰ্তব্য নিজ। প্ৰথমে বিসৰ্জিব দেৱী জানকী অৰণ্যৰ মাজে স্বামীৰ দ্বাৰা বঞ্চিত হৈ সীতা দেৱীয়ে হেৰুৱাব মনৰি স্থিৰতা। আৰু সেই সময়ত সেই নিঃসহায় অবলা নারীর আমি হম একমাত্র সান্ত্বনা। যাও সীতার হুকাকুল বিভ্রান্ত অস্থির মন সান্ত্বনার বাণীরে উজ্জীবিত করার বাবে আমি নিজকেই করবই প্রস্তুত। আৰু তাৰ পাছত ৰামায়ণৰ ঘটনা বলি আমি কৰিম পৰ্যবেক্ষণ। ৰাম ৰাম। চাওঁতে চাওঁতে সহস্ৰ বছৰ পাৰ হ'ল। দেৱতাৰ লগত ভাবিছে নমস্য দেৱতা হ'ল বুলি। সাৱধান নমস্য, এন্দৰ বিতমকালে সুযোগ বিচাৰি ফুৰিছে। তোৰ বন্ধ সাধন কৰি ল'ম মই স্বৰ্গৰ ৰাজসিংহাসন। অকলে অকলে কি ভাবিছা দেৱৰাজ? তোমাৰ বীৰত্ব কথা ভাবিছো। মোৰ বীৰত্ব কথা হয় দৈত্যৰাজ, যিদিনৰ পৰা তুমি মই মিত্ৰভাগে বাং খালো সেইদিনৰ পৰা দেৱগণে সুখেৰে বাস কৰি আহিছো। কাৰ সাধ্য আছে আমাৰ বিপক্ষে যুদ্ধ দিয়া? এই নমুচিত থকালৈকে কোনো চিন্তা নকৰিবা দেৱৰাজ। ধন্য ধন্য নমস্য, তোমাক সংগী ৰূপে পাই মই নথৈ আনন্দিত হৈছো। ব'লা এই পথেৰে গৈ তোমাক দেখুৱাম নন্দন কানন মনোমোহা দৃশ্য। ব'লা সখা, ব'লা দৈত্যৰাজ, ব'লা ব'লা। আহা দৈত্যৰাজ। দেৱৰাজ, তোমাৰ নন্দন কানন কিন্তু বৰ মনোমোহৰে সখা। হয় দৈত্যৰাজ, চোৱা ফুলৰ মাজত হৰিণ পোৱালি। বৰ বৰ সুন্দৰ হৰিণ দে সখা। এনেকুৱা হৰিণ কিন্তু মোকো দিব লাগিব তুমি। কিয় নিদিম সখা, তুমি মই দেখা দুজন হ'লেও একে গ'লে বৰ। সঁচা কথা সখা, তোমার মোর মিত্রতা বান্ধন একেবারে নিশ্চিকা এনাজরি। চোৱা সখা হৰিণ পোৱালি। এই সুযোগতে তোক মই দিওঁ চিৰ বিদায়। আজিয়ে শেষ হ'ব
মিত্ৰতা বান্ধোন ধৰা সখা সখা চোৱাচোন হৰিণটো লৰিব লাগিছে সখা আৰে ধৰা সখা সখা লৰিব লাগিছে হৰিণটো সখা ধৰা সখা ধৰা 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 সখা সখা কত পলাই হরবিন্দ কত পলাই হরবি বুধ হাতর পরাজিত কোনে রক্ষা করিব ইন্দ কি হে নমস্তি কথা মন্দে মোক কেতিয়া আহিছে ৰক্ষা কৰ মোক কত পলাই হরবি ভয় নাই দেবেন্দ্র প্ৰজাপতি প্ৰজাপতি ৰক্ষা কৰ মোক কি হল তোমাৰ প্ৰজাপতি চল বুজি মই নমস্তি মুণ্ড কৰিলো চেদন কথা মুণ্ডে মোক খেদি আহিছে দেবেন্দ্ৰ তুমি সৰস্বতীৰ নদীৰ তীৰত ডুব মাৰা সৰস্বতী নদীৰ তীৰতে নমস্তিৰ পতন হ'ব আৰু নাৰদৰ সৈতে ঋষিমুনিসকল সৰস্বতী নদীৰ তীৰতে আছে যোৱা দেবেন্দ্ৰ পলম নকৰিবা অতি শীঘ্ৰে সৰস্বতী নদীৰ ডুব মাৰা ভাল প্ৰজাপতি যোৱা হে প্ৰভু আপোনাৰ আজ্ঞাক শিৰোগত কৰি মোৰ কৰ্তব্য পালন কৰিছোঁ আপোনাৰ আদেশ পালি দুষ্টৰ নমস্তিৰ মুক্তি ৰচনা কৰিম এতিয়া যাওঁ মই নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ